কোন ডিজিপি কৰ পৰা আহিছে তেওঁ কেন্দ্ৰীয় চৰকাৰক কওক যে এখন বেয়া আইন এইখনে অসমীয়া জাতিক ক্ষতি কৰিব গতিকে এই আইনখন বন্ধ কৰিব লাগে আন্দোলন কৰিলে মানে পইচা খৰচ হ'ব লোকচান হ'ব তাৰ কাৰণে আমি ক্ষতি বহন কৰিব লাগিব কিন্তু কাখন নানিলে হৈ গ'ল আন্দোলন চান্দোলন কৰিব নালাগে অসমীয়া মানুহৰ ওপৰত এটা দানৱীয় আইন জাপি দিব মানে অসমীয়া মানুহক মাৰিবৰ কাৰণে চেষ্টা কৰিব তাৰপিছত তাৰ বিৰোধিতা কৰিলে ক'ব যে অ' তাৰ কাৰণে যি ক্ষতি হ'ব ব্যৱসায়িক ক্ষতি তাৰমানে অৰ্থনৈতিক ক্ষতি সেই ক্ষতিটো আমি বহন কৰিব লাগিব কাৰ কাৰণে হ'ল ক্ষতিটো কেন্দ্ৰীয় চৰকাৰৰ কাৰণে বিজেপি চৰকাৰৰ কাৰণে তেওঁলোকে আমাক চিৰকালৰ কাৰণে ইয়াতে 15-20 লাখ মানুহ ইয়াতে নাগৰিকত্ব দিবলৈ লৈছে আৰু ভৱিষ্যতে 1,70,00,000 মানুহ আহিব পৰা ৰাস্তা খুলি দিব খুজিছে তাৰ বিৰোধিতা কৰিলে মানে আমি পইচা দিব লাগিব কোন ডিজিপি ক'ৰ পৰা আহিছে তেওঁ কেন্দ্ৰীয় চৰকাৰক কওক যে এখন বেয়া আইন এইখনে অসমীয়া জাতিক ক্ষতি কৰিব গতিকে এই আইনখন বন্ধ কৰিব লাগে এইটো তেওঁ নিজে কওক ব্যৱস্থা আৰু বেলেগ কথা ক'বলৈ পোৱা নাই অসমীয়া জাতিক ব্লেকমেইল কৰিবলৈ আহিছে ক'ৰ পৰা আহিছে ডিজিপি আন্দোলন কৰিলে মানে পইচা খৰচ হ'ব লোকচান হ'ব তাৰ কাৰণে আমি ক্ষতি বহন কৰিব লাগিব কিন্তু কাখন নানিলে হৈ গ'ল আন্দোলন চান্দোলন কৰিব নালাগে অসমীয়া মানুহৰ ওপৰত এটা দানৱীয় আইন জাপি দিব মানে অসমীয়া মানুহক মাৰিবৰ কাৰণে চেষ্টা কৰিব তাৰপিছত তাৰ বিৰোধিতা কৰিলে ক'ব যে অ' তাৰ কাৰণে যি ক্ষতি হ'ব ব্যৱসায়িক ক্ষতি তাৰমানে অৰ্থনৈতিক ক্ষতি সেই ক্ষতিটো আমি বহন কৰিব লাগিব কাৰ কাৰণে হ'ল ক্ষতিটো কেন্দ্ৰীয় চৰকাৰৰ কাৰণে বিজেপি চৰকাৰৰ কাৰণে তেওঁলোকে আমাক চিৰকালৰ কাৰণে ইয়াতে 15-20 লাখ মানুহ ইয়াতে নাগৰিকত্ব দিবলৈ লৈছে আৰু ভৱিষ্যতে 1,70,00,000 মানুহ আহিব পৰা ৰাস্তা খুলি দিব খুজিছে তাৰ বিৰোধিতা কৰিলে মানে আমি পইচা দিব লাগিব কোন ডিজিপি ক'ৰ পৰা আহিছে তেওঁ কেন্দ্ৰীয় চৰকাৰক কওক যে এখন বেয়া আইন এইখনে অসমীয়া জাতিক ক্ষতি কৰিব গতিকে এই আইনখন বন্ধ কৰিব লাগে এইটো তেওঁ নিজে কওক ব্যৱস্থা আৰু বেলেগ কথা ক'বলৈ পোৱা নাই অসমীয়া জাতিক ব্লেকমেইল কৰিবলৈ আহিছে ক'ৰ পৰা আহিছে ডিজিপি আন্দোলন কৰিলে মানে পইচা খৰচ হ'ব লোকচান হ'ব তাৰ কাৰণে আমি ক্ষতি বহন কৰিব লাগিব কিন্তু কাখন নানিলে হৈ গ'ল আন্দোলন চান্দোলন কৰিব নালাগে অসমীয়া মানুহৰ ওপৰত এটা দানৱীয় আইন জাপি দিব মানে অসমীয়া মানুহক মাৰিবৰ কাৰণে চেষ্টা কৰিব তাৰপিছত তাৰ বিৰোধিতা কৰিলে ক'ব যে অ' তাৰ কাৰণে যি ক্ষতি হ'ব ব্যৱসায়িক ক্ষতি তাৰমানে অৰ্থনৈতিক ক্ষতি সেই ক্ষতিটো আমি বহন কৰিব লাগিব কাৰ কাৰণে হ'ল ক্ষতিটো কেন্দ্ৰীয় চৰকাৰৰ কাৰণে বিজেপি চৰকাৰৰ কাৰণে তেওঁলোকে আমাক চিৰকালৰ কাৰণে ইয়াতে 15-20 লাখ মানুহ ইয়াতে নাগৰিকত্ব দিবলৈ লৈছে আৰু ভৱিষ্যতে 1,70,00,000 মানুহ আহিব পৰা ৰাস্তা খুলি দিব খুজিছে তাৰ বিৰোধিতা কৰিলে মানে আমি পইচা দিব লাগিব কোন ডিজিপি ক'ৰ পৰা আহিছে তেওঁ কেন্দ্ৰীয় চৰকাৰক কওক যে এখন বেয়া আইন এইখনে অসমীয়া জাতিক ক্ষতি কৰিব গতিকে এই আইনখন বন্ধ কৰিব লাগে এইটো তেওঁ নিজে কওক ব্যৱস্থা আৰু বেলেগ কথা ক'বলৈ পোৱা নাই অসমীয়া জাতিক ব্লেকমেইল কৰিবলৈ আহিছে ক'ৰ পৰা আহিছে ডিজিপি